নবসৰণীয়ার বাতৰ হেঙাৰ আতৰিল। নির্বাচনৰ প্ৰাক্ষণত ন্যায়ালয়ে নবসৰণীয়াক দিলে বৃহৎ সকাহ। কোকৰাঝাৰৰ পৰা নবসৰণীয়াই খেলিব পাৰিব লোকসভা নির্বাচন। উচ্চ ন্যায়ালয়ৰ সিদ্ধান্তক লৈ সন্তুষ্টি প্ৰকাশ সাংসদ হৰণীয়াৰ। ইতিমধ্যে আপোনালোকে গম পায় আমাৰ অৰ্ডাৰ ওলোৱাৰ লগে লগে আমাৰ বিৰোধীবিলাকে তেওঁলোকে আকৌ হাইকোৰ্ট চুপ্ৰিম কোৰ্ট যোৱাৰ কাৰণে তেওঁলোকে ৰেডি হৈ আছে। অলৰেডি আমাতকৈ আগত তেওঁলোকে গৈ আছে। যিয়ে নহওক তেওঁলোকে যিমানে চেলেঞ্জ নকৰে, আমি আগতেও কৈছিলোঁ যে নবসৰণীয়াক তেওঁলোকে যেনেকৈ নহওক ৰদ কৰিব নোৱাৰে। আৰু নবসৰণীয়া মই বাৰ বাৰ কৈছোঁ, আজি ইলেকশ্যনৰ কথা আপোনালোকে সুধিব, ইলেকশ্যনত কেৱল ৰাইজে এইটোহে বিচাৰি আছিল যে নবসৰণীয়া ইলেকশ্যন খেলক, ৰিজাল্ট আপোনালোকৰ সন্মুখত আহিব। আৰু অলৰেডি ইলেকশ্যন নমিনেশ্যন নিদিয়াৰ আগতে পলাৰাইজেশ্যন আৰম্ভ হৈ গৈছে। ৰাজ্য চৰকাৰৰ স্পিকিং অৰ্ডাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে বাতিল কৰাৰ পিছতেই নবসৰণীয়াই সম্বোধন কৰিলে সংবাদমেল। মই আপোনালোকৰ জৰিয়তে আহ্বান জনাওঁ অসম চৰকাৰক যে বিষয়টো কেৱল নবসৰণীয়া যিহেতু নহয়, ইয়াৰ পিছত বহু লাখ লাখ মানুহ জড়িত হৈ আছে আৰু অসমৰ ভৱিষ্যতৰ কথা জড়িত আছে। সেইকাৰণে কোনোবা জনকলালে যায় যাব দিয়ক, প্ৰমিলানী যায় যাব দিয়ক, বা যাতে যাতে অসম চৰকাৰে কমচে কম নবসৰণীয়া এগেইনষ্টে ফাৰ্ডাৰ যাতে আৰু আগলৈ নাযায়, কাৰণ তেওঁলোকে এটা সিদ্ধান্ত লৈছে, হাইকোৰ্টে ষ্টে দিলে, গতিকে ষ্টে কেঞ্চেল কৰাৰ কাৰণে তেওঁলোকে নালাগে, মই এইটো আশা ৰাখিছোঁ। বাকী কোৰ্টততো এই বিষয়ে যিটো ফুল জাজমেণ্ট হ'ব, তেতিয়া তেওঁলোকে তেওঁলোকৰ বক্তব্য দাঙি ধৰক, এইটো আমি আশা কৰিম। উল্লেখযোগ্য যে সাংসদ নবসৰণীয়াৰ বিৰুদ্ধে উঠিছিল জাতিগত প্ৰমাণ পত্ৰৰ অবৈধতাৰ অভিযোগ। ৰাজ্য চৰকাৰৰ প্ৰতিবেদনত আছিল নবসৰণীয়া বড়ো কছাৰী মূলৰ নহয়। ইয়াৰ পিছতেই নবকুমাৰ সৰণীয়াৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে গঠন কৰিছিল নিৰীক্ষণ কমিটি। ইফালে বিষয়টো উচ্চ ন্যায়ালয়ৰ মজিয়া পোৱাৰ পিছত বুধবাৰৰ দিনটোৰ ওপৰতে নিৰ্ভৰ কৰিছিল নবসৰণীয়াৰ ৰাজনৈতিক ভৱিষ্যত। পিছে বুধবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে নবকুমাৰ সৰণীয়াৰ পক্ষতেই দিলে ৰায়দান। ইফালে নিজৰ ভেটি সুৰক্ষিত তথা সুনিশ্চিত কৰাৰ স্বাৰ্থত নবকুমাৰ সৰণীয়াই কেৱল কোকৰাঝাৰ সমষ্টিতেই নহয় দুটা সমষ্টিত প্ৰাৰ্থী হিচাপে থিয় দিয়াৰ কথা সদৰি কৰে। কোকৰাঝাৰৰ লগতে দৰং ওদালগুৰি সমষ্টিতো প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্তৰ কথা সদৰি কৰিলে সংবাদমেলত নবকুমাৰ সৰণীয়াই। কোকৰাঝাৰত আমি বেলেগত কোনো খোলা কথা আমি বাৰ বাৰ কৈছোঁ, কোকৰাঝাৰত আমি খেলিম, কিন্তু দৰঙত আমাৰ নমিনেশ্যন দিয়া কথা চলি আছে। যিহেতু কেতিয়াবা কি হয়, এজনৰ মানে নমিনেশ্যন কেঞ্চেল হোৱাৰ চান্স থাকে, হয়তো আমাৰ কেণ্ডিডেটৰ লগত আমিও ছাবমিট কৰিম। আমি দুটাতে দাখিল কৰিম, দৰং আৰু দৰং ওদালগুৰি আৰু কোকৰাঝাৰত। কিন্তু দৰঙৰ লগে আমি আচলতে ইলেকশ্যন খেলাৰ ইণ্টেনশ্যনৰ কাৰণে নহয়, যাতে আমাৰ কেণ্ডিডেটৰ কিবা কাৰণত যাতে নমিনেশ্যন কেঞ্চেল হ'লে যাতে আমাৰ এজন থাকি যায়। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।